মই এক নং বাৰঘৰীয়া অঙ্গনাদী কৰ্মী আৰু আমাৰ ইয়া সহায়িকা বাইদেউ জয়ন্তী বৰা। আমি আমাৰ এই গাঁওখনৰ শিশুসকলক আগুৱাই নিবৰ বাবে আমি সকলো সাংস্কৃতিকৰ সকলো দিশতে আমি চেষ্টা কৰোঁ কিমান পাৰোঁ মানে আগবঢ়াই নিবৰ কাৰণে। গতিকে আমি আজিও এই ৰঙালী বিহুৰ ন কুঁহিপাত ওলোৱাৰ লগতে আমি বহাগী আদৰণিৰ কাৰণে আমাৰ কেন্দ্ৰসমূহ মাতৃসকলক লৈ ইয়াত আজি সমবেত হ'লোঁ আৰু সেয়েহে আমি শিশুসকলক আমাৰ সংস্কৃতি জীয়াই ৰাখিবৰ কাৰণে আদৰ্শৰে আমি আগবাঢ়ি যাবলৈ তেখেতলোকক আমি যিমান পাৰোঁ সিমান চেষ্টা কৰিছোঁ আমাৰ বিহু জীয়াই ৰাখিবৰ কাৰণে। নাহৰ ফুলৰ গোন্ধে পাই নাচনী গাততে নাই গছত ভাঙি যাওঁ। আমি যদি কথাখিনি আমি বেলেগ আকাৰত কওঁ তেতিয়াহ'লে আমাৰ মানুহখিনি বুজি পাবলৈ দিগদাৰ হয়। গতিকে আমি প্ৰতিটো কলি বিহু নামৰ বিয়া নামৰ সুৰত মানে মই নিজেই ৰচনা কৰি আমি আমাৰ ল'ৰা ছোৱালীবিলাকক শিকাইছোঁ। তাৰ এটা মই এতিয়া শিকাবলৈ লৈছোঁ আমাৰ পোষণ অভিযানৰ। আমি যিটো শাৰীৰিকত আমি সেই বস্তুবোৰ আমি হেৰাই গৈছে আমি সেই বস্তুবোৰ ব্যৱহাৰ নকৰোঁ। গতিকে আমি সেই বস্তুবোৰ আমি বিহু নামৰ সুৰত বিহুৰ কলিৰে মানে আমি মাকসকলক শিকাবলৈ সক্ষম হওঁ। লীল পচলা কচু শাক ঢেঁকীয়া মৰিচা খুতৰা ইহঁতক গছকি নাযাবা পাহৰি সিও এবিধ সকতি পায়।